নিজৰ ভুলখিনি স্বীকাৰ কৰাটো সাহসৰ কথা। এইটো কথা জানিও তই আমাৰ লগত এই কথাখিনি পাতিবলৈ সাহস নকৰিলি কিয়? দুই চাৰিজন বন্ধুৱে মিলি কিবা এটা কাম কৰি আছো। আমি টকাৰে বন্ধুত্ব কৰা নাই, বন্ধুত্বৰ বাবেই 2000 টকা চুবলৈ পাইছো আমি আটাইকেইটাই। এই সময়ত হঠাৎ সিদ্ধান্ত নলৈ চকু মুদি ভালকৈ কথাবোৰ ভাবিব লাগে। বিপদৰ পৰা ওলাই অহাৰ ৰাস্তাটো দেখা পায়। জীৱন নদীৰ ঢৌ আজিৰ খণ্ডটি উপভোগ কৰক নিশা 9 বজাত।